এইখিনিতে আৰু এটা কথা ক'ব বিচাৰি যে দীক্ষুদাক দীক্ষুদাক আজিলৈকে ওচৰৰ পৰা কিমানে পাইছে ইয়াত থকা কোনোবাই কোনোবাই পাইছেনে পাইছে যিসকলে পোৱা নাই যদি কিবা সুধিব লগা আছে অকণমান আগলৈ আহি ছাৰৰ ওচৰত যেনেকৈ মাইক্ৰফোনটো পাইছে আৰু কোনোবাই কোনোবাই পাব পাৰে চান্সটো এইটোৱে আছে কোনোবাই আহি সুধি ল'লে হ'ল কাৰোবাৰ কিবা সুধিব লগা আছে নেকি দীক্ষুদাক আছেনে যদি আছে একদম ভয় কৰিব নালাগে আগলৈ আহি সুধি ল'লে হ'ল আৰু দীক্ষুদাক উত্তৰ দিয়াত খুব পাকৈত কিন্তু একদম ধুনীয়া ধুনীয়া উত্তৰ দিব কাৰোবাৰ কিবা সুধিবলৈ থাকিলে কিবা গান যদি শুনিবলৈ মন আছে গানটোৰ কথাও ক'লেই হ'ল দীক্ষুদাৰ লগে লগে সেই গানটো গাই দিব কলেজৰ স্মৰণটো আচলতে এনেকুৱা হয় নহয় কলেজৰ দিনকেইটা সোণালী দিন এই দিনকেইটা পাৰ হৈ গ'লে আৰু জীৱনত কেতিয়াও ঘূৰাই নাপাবা আমি সেইকাৰণে মাজে মাজে কলেজবোৰলৈ গৈ থাকোঁ যিমানেই কলেজবোৰলৈ গৈ থাকোঁ নিজকে আকৌ সেই কলেজীয়া দিনৰ নিচিনা ইয়াং ফিল কৰোঁ সেইকাৰণে তোমালোকৰ মাজলৈ ভেলেণ্টাইনছ ডে'ৰ দিনা আমাৰ বাবে বিশেষকৈ দীক্ষুদাৰ লগতে জড়িত আমিবোৰৰ বাবে দীক্ষুদাৰ লগত আমাৰ এলবামটো আচলতে ৰিলিজ কৰিব জুবিন গাৰ্গে আকাশ আছে আচুৰ্য বৰপাত্ৰ আছে মন্ত্ৰুমণি আছে আৰু গীতালী কাকতি আছে চব যদি সুবিধা হয় আহিলে হ'ল গীতানগৰ ফিল্ডলৈ 14 তাৰিখে আমি যাব বুলি আশা ৰাখিছোঁ যাব ন বৰ কথা ভাল কথা আৰু খুব ধুনীয়া গীত এটি গাইছোঁ আপোনালোকৰ কাৰণে এইখিনি সময়ত আকৌ এবাৰ ইপাৰ সিপাৰৰ মাজলৈ গুচি যাব বিচাৰিছোঁ ইপাৰ সিপাৰত মই জানি গ'লো ইমানবিলাক মানুহ সন্নিৱিষ্ট হৈ আছে সুধি ল'লে হ'ল আৰু দীক্ষুদাক উত্তৰ দিয়া খুব পাকৈত কিন্তু একদম ধুনীয়া ধুনীয়া উত্তৰ দিব কাৰোবাৰ কিবা সুধিবলৈ থাকিলে কিবা গান যদি শুনিবলৈ মন আছে গানটোৰ কথা ক'লেই হ'ল দীক্ষুদাৰ লগে লগে সেই গানটো গাই দিব আপোনালোকক ইপাৰ সিপাৰৰ পৰা নতুন গান এটা শুনাওঁ নেকি মই পিছে প্ৰথমবাৰহে গাম দেই বেয়াও গাব পাৰোঁ বিৰাট ধুনীয়া গাইছোঁ বিদ্যা বিদ্যা হ'ব পোহৰৰে ৰাতি
ফোন করলে আর কলে নিকিতা তুমি আহাজন এবাৰ ট্রাই করো কিবাটা ট্রাই করে তো মই গলু গৈ মিলি আর বড়র লগত কিতেও জিন্দগিত না বুঝি পাও না কই পাইছো গাঁওতে গালু দীক্ষুদায় বহুতখিনি গাইড করে দিলে ইমান ধুনিয়া এটা প্রজেক্টত তারপর যেটা ভাল হল গানটো ফাইনালি গালু আর এটা ইমান ডাঙর প্রজেক্টর পার্ট হবলে পাই মই বিরাট বঙাইগাঁও জুবিন গার্গ ফ্যান ক্লাবর তরফের পর দীক্ষুদাক এখন ফুলাম গামোসায় সম্বর্ধনা জ্ঞাপন করব বিচারিছে এঘাৰ টকা দি সঁচাকে গানটো সবে কিনিব নে বাৰু নে ফেচবুকৰ পৰা সৰি হোৱাটছএপৰ পৰা কিনিব পাইৰেচিৰ কথা আমি সবে কৈ আছো বিভিন্ন সময়ত পাইৰেচি হৈ আছে আৰু এই এলবামটোৰ কাৰণে দীক্ষুদাক কেনেকে ঘূৰিছে কিমান দিনৰ পৰা দীক্ষুদা ইফালৰ পৰা সিফালে ইপাৰ সিপাৰ কৰি পেলাইছে দীক্ষুদাই চব এইটো আমি জানো গতিকে আপোনালোকে অনুৰোধ কিনি মানে ১১ টকা দি এইফালে তুমি নিকিনা ইহঁতে হোৱাটছএপে ল'ব ৬৬ ৰুপিজ পৰিব বেছি নপৰে গতিকে পাইৰেচি নকৰি গানকেইটা যাতে কিনিলে